মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি আজি ইংৰাজীৰ আমাৰ বাকী ৰৈ যোৱা পাঠটি আৰম্ভ কৰোঁ। আমি ইতিমধ্যে তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ এ লিজেণ্ড অৱ দ্য নৰ্থলেণ্ড নামৰ কবিতাটি পঢ়ি আছিলোঁ। আজি আমি বাকী ৰৈ যোৱা অংশখিনি আৰম্ভ কৰিম। তাৰ আগেয়ে মই ইতিমধ্যে আমাৰ যিখিনি পঢ়া হৈছিল সেইখিনিৰ বিষয়ে তোমালোকক এবাৰ সোঁৱৰাই দিব বিচাৰিছোঁ। এ লিজেণ্ড অৱ দ্য নৰ্থলেণ্ড কবিতাটিৰ কবিগৰাকী আছিল ফেব কেৰী। আমি ইতিমধ্যে পাই আহিছোঁ। আমি প্ৰথম ষ্টেঞ্জাৰ পৰা আৰম্ভ কৰিছোঁ। Away in the northland, where the hours of the day are few, and the nights are so long in winter that they cannot sleep them through, where they harness the swift reindeer to the sledges when it snows, and the children look like bear's cubs in their funny furry clothes. They tell them a curious story. I don't believe it's true, and yet you may learn a lesson if I tell the tale to you. Once, when the good Saint Peter lived in the world below and walked about it preaching, just as he did, you know. আমি এই প্ৰথমৰ 4টা ষ্টেঞ্জাৰ পৰা আমি ইতিমধ্যে গম পাইছিলোঁ যে এই কাহিনীটো নৰ্থ প'লৰ উত্তৰ মেৰুৰ কোনোবা এখন প্ৰদেশৰ কাহিনী, য'ত দিনবোৰ খুবেই চুটি আৰু ৰাতিবোৰ ইমান দীঘল হয় যে তেওঁলোকে গোটেই ৰাতিটো শুব নোৱাৰে। য'ত কি হয়, স্লেজ গাড়ী চলে, তাৰমানে অনবৰতে তাত বৰফ পৰি থাকে, সেইকাৰণে তাত স্লেজ গাড়ীৰ বাদে বাকী গাড়ী চলাব নোৱাৰে। স্লেজ গাড়ীবিলাক কোনে চলায়? বলগা হৰিণে টানি লৈ যায়। তাৰ ল'ৰা ছোৱালীবিলাকক সদায় কেনেকুৱা দেখি, ভালুকৰ পোৱালিৰ দৰে দেখি। কাৰণ কিয়? সিহঁতে অনবৰতে নুমাল কাপোৰ পিন্ধি থাকিব লাগে। আৰু সেই প্ৰদেশৰে এটা কাহিনী, যিটো কাহিনী কবিগৰাকীয়ে কৈছে যে তেওঁৰ বিশ্বাস নহয় এইটো সঁচা বুলি, তথাপিও এই কাহিনীটোৱে আমাক কি এটা শিক্ষা দিব পাৰে, সেইবাবে তেওঁ তোমালোকক কাহিনীটো ক'ব বিচাৰিছে। কাহিনীটোৰ মতে এবাৰ যেতিয়া ছেইণ্ট পিটাৰ নামৰ যীশুখ্ৰীষ্টৰ এগৰাকী শিষ্য, তেওঁ পৃথিৱীত বাস কৰিছিল আৰু তেওঁ গোটেই পৃথিৱীতে ধৰ্ম প্ৰচাৰ কৰিছিল। যেনেকৈ ধৰ্ম প্ৰচাৰকবিলাকে ধৰ্ম প্ৰচাৰ কৰে, তেনেকৈ তেওঁ ধৰ্ম প্ৰচাৰ কৰি ফুৰিছিল সেই সময়ৰ এই কাহিনীটো। গতিকে আজি আমি পিছৰখিনি আৰম্ভ কৰোঁ। তোমালোকে কিতাপ বহি কলম উলিয়াই ল'বা। He came to the door of a cottage in traveling round the earth, where a little woman was making cakes and baking them on the hearth. He came to the door of a cottage. এই যে তেওঁ ধৰ্ম প্ৰচাৰ কৰি আছিল, তেতিয়া তেওঁ আহি আহি এটা কটেজ, এটা জুপুৰি ঘৰৰ সন্মুখ পাইছিলহি। যেতিয়া ইন ট্ৰেভেলিং ৰাউণ্ড দ্য আৰ্থ, গোটেই পৃথিৱী ঘূৰি ঘূৰি আহি, গোটেই পৃথিৱীত ভ্ৰমণ কৰি আহি তেওঁ এটা কটেজৰ, এটা জুপুৰি ঘৰৰ দুৱাৰমুখ পাইছিলহি। ৱেৰ এ লিটিল উইমেন ৱাজ মেকিং কেকছ, এজনী সৰু তিৰোতাই, সৰু মহিলা এগৰাকীয়ে কি কৰি আছিল? কেক বনাই আছিল। এণ্ড বেকিং দেম অন দ্য হাৰ্ট, আৰু কেকবোৰ কি কৰি আছিল? সেকি আছিল কিহত? হাৰ্ট মানে হ'ল জুহাল। তেওঁৰ জুহালত কেকবোৰ সেকি আছিল। ঠিক সেইখিনি সময়তে এয়া যীশুখ্ৰীষ্টৰ শিষ্যগৰাকী আহি সেইখিনি ঠাই পাইছিলহি। এণ্ড বিং ফেইণ্ট উইথ ফাষ্টিং, for the day was almost done, he asked her from her store of cakes to give him a single one. And being
faint with fasting মানে হ'ল উপবাস তেওঁ গোটেই দিনটো উপবাসে ঘূৰি ফুৰিছিল যাৰ বাবে তেওঁৰ কি হৈছিল ফেইণ্ট মূৰ্ছা যোৱাৰ নিচিনা অৱস্থা হৈছিল মূৰ ঘূৰোৱাৰ নিচিনা অৱস্থা হৈছিল for the day was almost done কিয়নো গোটেই দিনটো প্ৰায় শেষ হ'বৰ হৈছিল গোটেই দিনটো তেওঁ ঘূৰিয়েই আছিল he asked her তেওঁ তাইক বিচাৰিছিল তাইৰ পৰা বিচাৰিছিল from her store of cakes তাই যে কেকবিলাক বনাই জমা কৰি থৈছিল to give him a single one তেওঁ মাত্ৰ এটা পিচ তাৰ পৰা বিচাৰিছিল যেহেতু ভোকত তেওঁ প্ৰায় ক'ব নোৱাৰা অৱস্থা তেওঁ মূৰ্ছা যোৱাৰ নিচিনা হৈছিল কেক বনাই থোৱা দেখা পাইছিল সেইকাৰণে তেওঁ কি কৰিছিল এক পিচ কেক তেওঁ তাৰ পৰা বিচাৰিছিল So she made a very little cake, but as it baking lay, she looked at it and thought it seemed too large to give away. গতিকে তাই কি কৰিলে এটা খুব সৰু কেক এটা বনালে কিন্তু but as it baking lay যেতিয়া কেকটো তেওঁ হেকিবৰ কাৰণে বহাই দিলে she looked at it তাই কেকটোৰ পিনে চালে and thought আৰু ভাবিলে কি it seemed too large to give away যেতিয়া কেকটো দেখিলে হেকি থকা তেতিয়া তেওঁ দেখিলে যে কেকটোতো বহুত ডাঙৰ হ'ল মই বেলেগক খুৱাবৰ কাৰণে বেলেগক দি দিবৰ কাৰণে কেকটো বহুত বেছি ডাঙৰ হ'ল তেওঁৰ কাৰণে therefore she needed another and still a smaller one but it looked when she turned it over as large as the first had done therefore যেহেতু আগৰ কেকটো তাই ডাঙৰ দেখিলে সেইকাৰণে তাই কি কৰিলে she needed another need মানে হ'ল আমি আটা মাৰো যে আটা মৰা মিশ্ৰণ বনোৱা তাৰ মানে গোটেই কেকৰ মিশ্ৰণখিনি আকৌ এবাৰ তেওঁ কি কৰিলে বনালে গোটেই বস্তুবিলাক লগ কৰি and still a smaller one আগৰটোতকৈও সৰুকে এইটো কেকৰ মিশ্ৰণখিনি বনালে but it looked when she turned it over কিন্তু যেতিয়া তাই কি কৰিলে কেকটো উলটাই দিলে তাই কি দেখা পালে as large as the first had done প্ৰথমটো যিমান ডাঙৰ বনাইছিল সিমান ডাঙৰেই কেকটো তাই দেখা পালে মানে কি তাই আচলতে কেকটো দিব খুব ইচ্ছা নাছিল আমি পিছত গম পাম পিছৰ ষ্টেঞ্জাবিলাক পঢ়িলে ইচ্ছা নাছিল সেইকাৰণে মানে কি সৰু কেকটোকো তাই ডাঙৰেই দেখা পাই থাকিল ডাঙৰ যেন লাগিল তাইৰ মনত then she took a teeny scrap of dough and rolled it flat and baked it thin as a wafer but she couldn't part with that then she took a teeny scrap of dough তাৰ পিছত তাই কি কৰিলে একেবাৰে অকণমান তিনি মানে একেবাৰে কম scrap of dough একেবাৰে কম চিকুটমান এই ডো মানে হ'ল তোমাৰ যিটো মিশ্ৰণ আছিল সেই মিশ্ৰণটো একেবাৰে তাৰ পৰা কম মিশ্ৰণ ললে and rolled it flat আৰু যিমান পাৰে পাতলকৈ সেই মিশ্ৰণটো বেলিবলৈ আৰম্ভ কৰিলে বেলিলে and baked it thin as a wafer আৰু এইটো কিহৰ নিচিনা পাতল কৰি পেলালে কিহৰ নিচিনা মিহি কৰি পেলালে ৱেফাৰ মানে হ'ল তোমালোকে আইসক্ৰীম খাইছা সবেই আইসক্ৰীম কোন এটাৰ ভিতৰত যে আইসক্ৰীমখিনি ভৰাই দিয়ে পাপৰৰ নিচিনা লাগে কোনটো বা তেনেকুৱা বিস্কিটো পায় এই আইসক্ৰীম কোনটো যিহেৰে বনায় সেইটো কোৱা হয় ৱেফাৰ সেই ৱেফাৰৰ নিচিনা পাতলকৈ কি কৰিলে এইবাৰ তাই কেকটো হেকিলে সিমানখিনি পাতল কৰি বাট she couldn't part with it কিন্তু সেইখিনিকো তাই কি কৰিব নোৱাৰিলে মানুহজনক সেই ধৰ্ম প্ৰচাৰকজনক দিব নোৱাৰিলে for she said my cakes that seem too small when I eat of them myself are yet too large to give away so she put them on the shelf আগৰ ষ্টেঞ্জাটোত আমি গম পালোঁ যে তাই
ইমান সৰু ৱেফাৰৰ নিচিনা পাতলকৈ কেকটো বনালে তথাপিও তাই দিব নোৱাৰিলে আৰু তাই কিয় দিব নোৱাৰিলে এইটো তাই পিছৰ ষ্টেঞ্জাটোত কৈছে ফৰ শ্বি ছেইড কাৰণ তাই নিজেই ক'লে কাৰণ তাই ক'লে মাই কেকছ ডেট ছিম টু স্মল মোৰ কেকবিলাক দেখাত খুব সৰু হয় ৱেন আই ইট অফ দেম মাই চেল্ফ যেতিয়া মই নিজে খাওঁ কেকবোৰ তেতিয়া ইমান বেছি সৰু হয় আৰু য়েট টু লাৰ্জ টু গিভ আৱে কিন্তু যেতিয়া মই আনক দিব লওঁ কেকটো ইমান বেছি ডাঙৰ মই দেখোঁ চ' শ্বি পুট দেম অন দ্য চেল্ফ আৰু সেইবাবেই তাই কি কৰিলে কেকবোৰ বনাই তাই কেক থোৱা যিটো তাইৰ আলমাৰী আছিল তাত আকৌ সেইটোও ভৰাই থৈ দিলে মানে এইখিনিৰ পৰা আমি এটা ধাৰণা কৰি ল'ব পাৰোঁ মহিলাগৰাকীৰ বিষয়ে যে তেওঁ খুব বেছি হয়তো কেনেকুৱা আছিল স্বাৰ্থপৰ কেৱল নিজৰ কথা ভাবে নিজেই কৈছে যে মই খাওঁতে মই সৰু দেখোঁ কিন্তু বেলেগক দিব ওলালে মই ইমান ডাঙৰ দেখোঁ মানে স্বাৰ্থপৰ আছিল লোভীয়া আছিল যাৰ কাৰণে বেলেগক তেওঁ বস্তু দিব পৰা ধৰণৰ মানুহ নাছিল তেওঁ Then good Saint Peter grew angry, for he was hungry and faint, and surely such a woman was enough to provoke a saint. Then good Saint Peter grew angry. তেতিয়া কিন্তু কি হ'ল এই ছেইণ্ট পিটাৰৰ সাধু পিটাৰৰ যীশুখ্ৰীষ্টৰ সেই শিষ্যগৰাকীৰ তেখেতৰ খং উঠিল for he was hungry and faint কাৰণ তেওঁ খুব ভোক লাগি আছিল সেই সময়ত আৰু তেওঁৰ ভোকতে মূৰ্ছা যোৱাৰ নিচিনা অৱস্থা হৈছিল and surely such a woman আৰু নিশ্চয়কৈ এনেকুৱা ধৰণৰ মহিলা was enough to provoke a saint এগৰাকী সাধুৰো আমি সাধাৰণতে জানো কি সাধুবিলাকৰ খুব কম খং উঠে ইমান সোনকালে আমাৰ সাধাৰণ মানুহৰ নিচিনা ইমান সোনকালে তেওঁলোকৰ খং নুঠে তেওঁলোকৰ ধৈৰ্য শক্তি বহুত বেছি কিন্তু তেওঁ এই মহিলাগৰাকী এনেকুৱা ধৰণৰ আছিল যে এগৰাকী সাধুৰো খং উঠাই দিয়াত তেওঁৰ মানে দিব পৰা তেওঁৰ ক্ষমতা আছিল ইমান বেছি তেওঁ লোভীয়া আছিল তাৰমানে প্ৰভোক মানে হ'ল খং উঠোৱা পিছৰ ষ্টেঞ্জাটো চাবা And he said, you are far too selfish to dwell in a human form, to have both food and shelter, and fire to keep you warm. সেয়েহে তেওঁ কি ক'লে and he said আৰু তেওঁ ক'লে you are far too selfish তুমি আচলতে ইমানেই বেছি selfish মানে হ'ল স্বাৰ্থপৰ ইমানেই বেছি স্বাৰ্থপৰ to dwell in a human form তুমি মানুহ হোৱাৰ যোগ্যই নহয় to dwell in a human form মানুহ হৈ ঘূৰি ফুৰাৰ তুমি আচলতে যোগ্য নহয় to have both food and shelter খাদ্য আৰু আশ্ৰয় থকা ঠাই দুইটাই পাইছা যে সেইটোৰ আচলতে তুমি যোগ্য নহয় and fire to keep you warm আৰু এই যে অনবৰতে জুই পাইছা তোমাক গৰম কৰি ৰাখিব অনবৰতে জুয়ে ইমান ঠাণ্ডাৰ মাজতো এইবিলাক পোৱাৰ আচলতে তুমি একেবাৰেই যোগ্য নহয় তুমি এজন ভোকাতুৰক খুৱাব নোৱাৰা গতিকে তুমি নিজে মানুহ হোৱাৰ তুমি আচলতে উপযুক্ত নহয় Now you shall build as the bird do, and shall get your scanty food by boring and boring and boring all day in the hard, dry wood. Saint Peter এইবাৰ কি ক'লে তেওঁৰ খং উঠিছিল ইতিমধ্যে গতিকে তেওঁ কি ক'লে Now এতিয়া you shall build as the birds do. তুমি কি কৰিবা চৰাইবিলাকে যেনেকৈ নিজেই বনায় তেনেকৈ তুমি বনাব লাগিব কাৰণ তুমি এটা ঘৰত থকাৰ যোগ্য নহয় গতিকে তুমি নিজেই বনাব লাগিব চৰাইবোৰে বাহ বনায় যেনেকৈ তেনেকৈ তুমি বনাব লাগিব and shall get your scanty food আৰু তোমাৰ যিখিনি চৰাইৰ খাদ্য কিমান অকণমান গতিকে তোমাৰ যিখিনি খাদ্যৰ দৰকাৰ হয় তুমি নিজেই আনিব লাগিব by boring and boring and boring all the day in the hard dry wood টান শুকান কাঠত তুমি boring কৰা মানে হ'ল ফুটা কৰা তুমি কি কৰিব লাগিব চৰাইৰ কিহেৰে কৰিব চৰাইৰ ঠোঁটেৰে কৰিব লাগিব গতিকে তেওঁ
অভিশাপ দিলে আচলতে মহিলাগৰাকীক তুমি চৰাইবিলাকৰ নিচিনাকৈ নিজে ঘৰ বনাব লাগিব, চৰাইৰ নিচিনাকৈ নিজৰ অকণমান যিখিনি খানা খাবা সেইখিনি যোগাৰ কৰিব লাগিব। কেনেকৈ যোগাৰ কৰিবা? শুকান কাঠত তুমি ফুটা কৰি কৰি তোমাৰ খাদ্যখিনি তুমি সংগ্ৰহ কৰিব লাগিব। Then up she went through the chimney, never speaking a word, and out of the top flew a woodpecker, for she was changed to a bird. আৰু ছেইণ্ট পিটাৰে সেই কথাখিনি কোৱাৰ পিছতে কি হ'ল? Then up she went through the chimney. তাৰ পিছতে তাই চিমনি হ'ল জুহালৰ ওপৰত, জুহালৰ পৰা যিখিনি ধোঁৱা ওলায় সেই ধোঁৱাখিনি ওলাই যাবৰ বাবে, যদি ধোঁৱাখিনি ওলাই নাযায় ঘৰৰ ভিতৰতো সাধাৰণতে কি হ'ব? ধোঁৱা হৈ যাব। গতিকে সেই ধোঁৱাখিনি ওলাই যাবৰ বাবে জুহালৰ ওপৰ ফালেদি এটা চুঙা ব্যৱহাৰ কৰা হয়। সেই চুঙাটোক চিমনি বুলি কোৱা হয়। গতিকে ছেইণ্ট পিটাৰৰ কথাখিনিৰ পিছতে কি হ'ল? মহিলাগৰাকী তেওঁ যিহেতু জুহালৰ ওচৰতে আছিল, সেই জুহালৰ ওপৰৰ চিমনিটোৰে সোমাই গ'ল। নেভাৰ স্পিকিং এ ৱৰ্ড, তেওঁ কিন্তু মুখেৰে এটা শব্দও উচ্চাৰণ নকৰিলে। এণ্ড আউট অফ দ্য টপ, চিমনিটোৰ ওপৰেৰে, ঘৰৰ ছালৰ ওপৰেৰে ফ্লিউ এ উডপেকাৰ এটা, আমি সেইটোক পাহৰি থকা চৰাই বুলি কওঁ, সেই উডপেকাৰ চৰাই এটা উৰি গ'ল। ফৰ শ্বি ৱাজ চেঞ্জড টু এ বাৰ্ড, কাৰণ কিয়? এই ছেইণ্ট পিটাৰৰ অভিশাপৰ পিছত তাই এজনী চৰাই হৈ গ'ল। তাৰমানে এই যে ক'লে কাঠত তুমি শুকান কাঠ তুমি ফুটা কৰি কৰি খাব লাগিব, তাৰমানে বাঢ়ৈ থকা চৰায়ে আমি জানো যে কাঠত ফুটা কৰি কৰি খায়। গতিকে তাই এগৰাকী এজনী বাঢ়ৈ থকা চৰাই হৈ গ'ল আৰু ঘৰৰ চিমনিটোৰে তাই উৰি গ'ল। তোমালোকক ইয়াতে মই বাঢ়ৈ থকা চৰাই কি ফটো একপি দিব চেষ্টা কৰিছোঁ, তোমালোকে চালে বুজি পাবা। ইয়াৰ পিছত মই আৰু এখন ছবি দিছোঁ। ইয়াত চাবা মহিলাগৰাকী চিমনিটো দেখুৱাইছোঁ আৰু চিমনিটোৰ ওপৰেৰে মহিলা এগৰাকী ওলাই তাৰপিছত এটা চৰাই হৈ উৰি যোৱা ছবিখনত দেখা পাইছা। এই ছবিখনৰ দ্বাৰা মই তোমালোকক এটা ধাৰণা দিব কেৱল চেষ্টা কৰিছোঁ। She had a scarlet cap on her head, and that was left the same, but all the rest of her clothes were burned black as a coal in the flame. She had a scarlet cap on her head. কি হৈছিল? মহিলাগৰাকীয়ে এটা স্কাৰলেট মানে হ'ল উজ্জ্বল ৰঙা ৰঙৰ এটা টুপি তাইৰ মূৰত পিন্ধি আছিল। এণ্ড ডেট ৱাজ লেফ্ট দ্য ছেইম, যেতিয়া চৰাই হৈ গ'ল সেইটো কিন্তু ঠিকেই থাকিল। তোমালোকে চৰাইটোৰ ছবিখন যদি মন কৰা দেখিবা চৰাইটোৰ মূৰৰ ওপৰত এটা ৰঙা টুপিৰ নিচিনা ৰঙা টোপ এটা আছে। বাট অল দ্য ৰেষ্ট অফ আৰ ক্লথছ ৱেৰ বাৰ্ণ্ড, কিন্তু বাকী তাইৰ কাপোৰবোৰ যিবোৰ পিন্ধি আছিল গোটেইবিলাক সেই যে চিমনিটোৰ মাজেৰে সোমাই আহোঁতে পুৰি গৈছিল। ব্লেক এজ এ কোল ইন দ্য ফ্লেম, ক'লা হৈ গৈছিল, কয়লাৰ নিচিনা ক'লা হৈ গৈছিল যেতিয়া সেই ধোঁৱাৰ মাজেৰে সেই জুহালৰ জুইৰ শিখাটো চিমনিৰ পৰা অলপ তাৰ তাপটো আহি আছিল। গতিকে সেই তাৰ মাজেৰে যেতিয়া ওলাই আহিছিল তেতিয়া তাইৰ কাপোৰবোৰ পুৰি গৈছিল আৰু সেইকাৰণে চৰাইটো গোটেইটো ক'লা, কিন্তু যিহেতু টুপিটো পুৰি নগ'ল উজ্জ্বল ৰঙা ৰঙৰ, গতিকে চৰাইটোৰ মূৰত সেই ৰঙা টুপিৰ নিচিনা অংশটো আমি দেখিবলৈ পাওঁ। And every country schoolboy has seen her in the wood where she lives in the trees till this very day, boring for food. And every country schoolboy, ইয়াত কাণ্ট্ৰি শব্দটো যে ব্যৱহাৰ কৰিছে, এই কাণ্ট্ৰি শব্দটোৰ অৰ্থ হ'ল গাঁও অঞ্চল। প্ৰত্যেক গাঁও অঞ্চলৰ স্কুললৈ যোৱা ল'ৰা ছোৱালীবোৰে হেজ চিন হাৰ ইন দ্য উড। কি হয়, গাঁও অঞ্চলবিলাকত সাধাৰণতে হাবি বেছি, গতিকে এই হাবিত প্ৰতিজন গাঁও অঞ্চলৰ ল'ৰা ছোৱালীয়ে কি কৰিছে, নিশ্চয় তাইক সেই হাবিৰ মাজত দেখা পাইছে। ৱেৰ শ্বি লিভছ ইন দ্য ট্ৰিজ টিল দিছ ভেৰি ডে,
য'ত আজিৰ দিনটোলৈকে তাই কি কৰিছে গছত বাস কৰি আছে বৰিং ফৰ ফুড আৰু কেনেকৈ বাস কৰি আছে খাদ্যৰ বাবে গছত ফুটা কৰি তাই বাস কৰি আছে এটা শব্দ হয় বাঢ়ৈটোকা চৰাই যেতিয়া কাঠবিলাক খুলি খাই মানে খাব চেষ্টা কৰে মানে ফুটা কৰি থাকে তেতিয়া সেই শব্দটো জংঘলত শুনা যায় প্ৰায়ে শুনা যায় আৰু সেইটোৰ পৰা আমি গম পাওঁ যে বাঢ়ৈটোকা চৰায়ে ফুটা কৰি আছে খাদ্যৰ বাবে গতিকে এই কবিতাটোৰ পৰা আমি কি বুজিব পাৰিলোঁ যে মানুহ কেতিয়াও লোভীয়া হ'ব নালাগে আৰু লোভ কৰিলে আমি তাৰ শাস্তি পাবই লাগিব আমি যেনেকৈ খাইছোঁ আমি আনক বিলাই দিব পাৰিব লাগিব যে ভোকাটোৰ মানুহ এজনক যদি নিদিওঁ আমি ভাবি থাকোঁ যে মোৰ কাৰণে শেষ হৈ যাব সেইটো লোভ সেই লোভ আমি ত্যাগ কৰিব লাগিব আৰু নহ'লে আমি তাৰ শাস্তি নিশ্চয় পাম আমাৰ যে কয় লোভেই পাপ পাপেই মৃত্যু ঠিক তেনেকুৱা ধৰণৰ এটা লেচন আমি এই কবিতাটোৰ পৰা লাভ কৰিব পাৰোঁ গতিকে আজিৰ বাবে এইখিনিয়েই থাকক পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকক কবিতাটোৰ শব্দ অৰ্থ আৰু প্ৰশ্ন উত্তৰবিলাক তোমালোকৰ লগত আলোচনা কৰিম লগতে প্ৰশ্ন উত্তৰবিলাক লিখি দিবলৈ যত্ন কৰিম থেংক ইউ